নমস্কাৰ বন্ধু বান্ধৱীসকল, গপশ্বপ উইথ ঋষভ নামৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আহক আজি জানি লওঁ হনুমানৰ কৃপাত কোন চাৰিটা ৰাশিৰ ভাগ্য খুলিবলৈ গৈ আছে আৰু তেওঁলোকে কি বিশেষ দুটা ভাল খবৰ লাভ কৰিব। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমটো সুখবৰ হৈছে এওঁলোকে নিজৰ কষ্টৰ ফল বহুত আচৰিত ধৰণে ভালভাৱে লাভ কৰিব, অৰ্থাৎ কষ্টৰ ফল যে মিঠা তেওঁলোকে অনুভৱ কৰিব পাৰিব। ব্যৱসায়ত সফলতা লাভ কৰিব, লগতে কাৰ্যক্ষেত্ৰত বিভিন্ন বাধা আঁতৰি যাব। তেওঁলোকৰ কষ্টৰ দ্বাৰা তেওঁলোকে উন্নতিৰ ইখৰত উপনীত হ'ব পাৰিব। পৰিয়ালত এওঁলোকৰ মহত্ব বাঢ়িব, উচ্চ শিক্ষা লাভ কৰিব শিক্ষাৰ্থীসকলে আৰু বিভিন্ন ৰৈ থকা কাম সুচাৰুৰূপে সম্পন্ন হ'ব। দ্বিতীয়তে আৰ্থিক পক্ষ মজবুত হ'ব, অৰ্থাৎ এওঁলোকৰ ব্যৱসায় বাণিজ্যত আয় বৃদ্ধি হ'ব তথা চাকৰিত বেতন বৃদ্ধি হোৱাৰ লগতে আৰ্থিক পক্ষ মজবুত হ'ব আৰু এওঁলোকৰ পৰিয়ালত সুখ শান্তি সৌভাগ্য আদি বৃদ্ধি হ'ব। এই ভাগ্যশালী ৰাশি চাৰিটা হৈছে বৃষ, ধনু, মীন আৰু কন্যা ৰাশি। বন্ধু বান্ধৱীসকল, এই দুটাই আছিল এই চাৰিটা ৰাশিৰ বিশেষ ধৰণৰ দুটা ভাল সুখবৰ আৰু এওঁলোকৰ হনুমানৰ কৃপাত বিশেষ ধৰণৰ ভাগ্য খুলিব গৈ আছে। যদি আপোনালোকৰ ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিবলৈ তথা এনেকুৱা এষ্ট্ৰলজি বিষয়ক তথা বাস্তু বিষয়ক বিভিন্ন ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা এই ঘণ্টি বটনটো টিপি দিব যাতে আমাৰ ন'টিফিকেশ্যনবোৰ সদায় সদায় পাই থাকে। ধন্যবাদ।